কৃষক মুক্তিৰ ঔৰসত জন্ম হোৱা ৰাইজৰ দলে জন্ম দিলে যুৱ ৰাজনৈতিক ভাতৃ সংগঠন জাতীয় যুৱ বাহিনী সভাপতি দুই কাৰ্যকৰী সভাপতি সহ 101 সদস্যৰে গঠন কৰা হল সংগঠনটো লক্ষ্য প্ৰত্যেকটো জাতীয় সমস্যাত ৰাইজৰ কণ্ঠ হিচাপে থিয় হ'ব সংগঠনটো ভৱিষ্যতে অসমক নেতৃত্ব দিব পৰা ব্যক্তিৰ সৃষ্টি হ'ব সংগঠনটোৰ পৰা আশা কৰা হৈছে যে জাতীয় যুৱ বাহিনীৰ তৰফৰ পৰা জাতীয় যুৱ বাহিনীৰ পৰাই ভৱিষ্যতে অসমত অসমক নেতৃত্ব দিব পৰা নেতৃত্বৰ সৃষ্টি হ'ব আৰু সেই আশা কৰি আজি ৰাইজৰ দলে আমি জাতীয় যুৱ বাহিনীৰ জন্ম দিছোঁ প্ৰতিটো ৰাজনৈতিক দলৰ দৰেই কৃষক মুক্তিৰ ঔৰসত জন্ম হোৱা ৰাইজৰ দলেও জন্ম দিলে নতুন ৰাজনৈতিক ভাতৃ সংগঠন জাতীয় যুৱ বাহিনী ছাত্র আৰু যুৱ সমাজলৈ অহা প্ৰত্যাহ্বানৰ বিৰুদ্ধে মাত মতাৰ লক্ষ্য স্থিৰ কৰিয়েই জন্ম দিয়া হৈছে সংগঠনটো আপোচ নকৰিব অসমৰ কোনো এটা জাতীয় সমস্যাক সংগঠনটো আনুষ্ঠানিকভাৱে মুকলি কৰিয়েই এই মন্তব্য ৰাইজৰ দলৰ সভাপতি তথা বিধায়ক অখিল গগৈৰ 3 জুলাই 2022 তাৰিখৰ দিনা গুৱাহাটীৰ শিল্পগ্ৰামত ৰাজ্যিক ভিত্তিত এখন অভিৱৰ্তনৰ জৰিয়তে ৰাইজৰ দলৰ যুৱ সংগঠন জাতীয় যুৱ বাহিনী গঠন কৰা হ'ল আজি নতুনকৈ গঠন হোৱা এটা যুৱ সংগঠন হিচাপত এটা ৰাজনৈতিক দলৰ যুৱ সংগঠন হিচাপে অসমৰ জাতীয় জীৱনৰ প্ৰত্যেকটো প্ৰশ্নতে তেওঁলোকে সবল ভূমিকা গ্ৰহণ কৰিবলৈ চেষ্টা কৰিব ছাত্ৰ আৰু যুৱকসকলৰ যিমানবিলাক চেলেঞ্জ আহিছে প্ৰত্যাহ্বান আহিছে সেই প্ৰত্যাহ্বানবিলাকৰ বিৰুদ্ধে মাত পাতিবৰ কাৰণে এই জাতীয় যুৱ বাহিনী তৈয়াৰ কৰা হৈছে স্মৰ্তব্য কি কংগ্ৰেছ কি বিজেপি কি অগপ প্ৰতিটো ৰাজনৈতিক দলৰে আছে ভাতৃ সংগঠন তেনেস্থলত যুৱ প্ৰজন্ম কি দেখি আকৃষ্ট হ'ব জাতীয় যুৱ বাহিনীৰ প্ৰতি সেয়াও ক'লে বিধায়কগৰাকীয়ে ৰাজনৈতিক দলবিলাকে যেতিয়া সাধাৰণতে ৰুলিং ক্লাছত পৰিণত হৈ যায় যেতিয়া শাসক দলত পৰিণত হয় তেতিয়া তেওঁলোক এনেকুৱা যুৱ বাহিনীবিলাক চিণ্ডিকেট বাহিনীত পৰিণত হৈ যায় আমি কংগ্ৰেছ শাসনৰ ক্ষেত্ৰতো দেখিছিলোঁ তাৰপিছত বিজেপিৰ শাসনৰ সময়তো দেখিছোঁ যে যুৱ শক্তিবিলাক আল্টিমেটলি গৈ শাসক দলৰ ওচৰত তেওঁলোক চিণ্ডিকেট বাহিনীত পৰিণত হয় আমাৰ যুৱ বাহিনীক আমি এনেকৈ তৈয়াৰ কৰিব খুজিছোঁ যে শাসনত থাকক বা বিৰোধীত থাকক সকলো সময়তে যুৱক যুৱতীসকলৰ স্বাৰ্থৰ প্ৰশ্নত তেওঁলোকে মাত পাতিব আনকি কেতিয়াবা ৰাইজৰ দল যদি শাসনতো থাকে তেতিয়াও জাতীয় যুৱ বাহিনীয়ে ৰাইজৰ দলৰ পক্ষত কথা নকৈ সামগ্ৰিকভাৱে অসমৰ যুৱক যুৱতীসকলৰ পক্ষতহে অৱস্থান গ্ৰহণ কৰিব ইফালে নতুন সংগঠনটোৰ প্ৰথমগৰাকী সভাপতিৰ দায়িত্ব অৰ্পণ কৰা হয় লক্ষ্যজ্যোতি গগৈক দায়িত্ব লাভ কৰাৰ পাছতেই অসমৰ প্ৰতিটো সমস্যাক চৰকাৰৰ দৃষ্টিগোচৰ কৰাৰ হুংকাৰ সৰবৰাহী যুৱকজনৰ চৰকাৰে কৰা প্ৰতিটো অন্যায়ৰ বিৰুদ্ধে চৰকাৰে যুৱসকলক যুৱতীসকলক যিদৰে অন্যায় কৰিছে সেই অন্যায়ৰ বিৰুদ্ধে আমি সাংঘাতিক ধৰণে আমি মাত মাতি যাম সকলো যুৱ প্ৰজন্মক আমি ঐক্যবদ্ধ কৰি আমি তেওঁলোকক যাতে আগুৱাই লৈ যাব পাৰোঁ তাৰ কাৰণে আমি কাম কৰিম ভিডিঅ' জাৰ্নেলিষ্ট দিব্য বনিয়াৰ সৈতে ঋষিৰাজ বৰুৱাৰ ৰিপৰ্ট ND24 আপুনি চাই আছে ND24 সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ